নগাঁৱৰ ননৈত নৰখাত। ঘৰৰ চোতালতে প্ৰাণ ললে নৰখাতকে। বাঘৰ আক্ৰমণত ঘৰৰ চোতালতে প্ৰাণ গ'ল 60 বছৰীয়া আদিত্য শইকীয়াৰ। বাঘৰ আঁচোৰত আঘাতপ্ৰাপ্ত আন এজন। জনাৰণ্যত বিচৰণ কৰা প্ৰায় 6 ফুট দীঘল এটা ঢেকীয়া পুতিয়া বিচাৰি ননৈত বন বিভাগৰ ড্ৰোন উৰিছে। বাঘ ধৰিবলৈ বন বিভাগে পিঞ্জৰা পাতিছে। আমি দেখুৱাইছোঁ, আমি ভেলাই গাঁৱৰ যি ঘন জংঘল আছে সেই জংঘলৰ মাজৰ আমি দেখুৱাইছোঁ। আমাৰ লগত বন বিভাগৰ লোক আছে, মই আপোনাৰ কথা জানিবলৈ চেষ্টা কৰিম। ইতিমধ্যে পিঞ্জৰা স্থাপন কৰিছে আপোনালোকে জংঘলৰ মাজত? ইয়াতে এ চি এফ আৰু ৰেঞ্জ অফিচাৰ আছে, তেখেতসকলে মানে এতিয়ালৈকে এটা পিঞ্জৰা এটা এৰেঞ্জ কৰিছে, ট্ৰেপিং পিঞ্জৰা বুলি কয়। ইয়াতে আপোনাৰ এটা পাতি পেলাই ইয়াতে ছাগলী ইয়াতে ৰাখি যিহেতু দণ্ডিটো দেখিছে, দণ্ডিটোতে ইয়াতে এৰি থৈ যোৱা হ'ব। ইয়াতে আশা কৰিছোঁ ইয়াতে মানে বাঘটো ইয়াতে সোমাই পেলাই ফচে, তাকে আশা কৰি আছোঁ। ননৈৰ ভেলাই গাঁৱৰ বাহনীতে বিচৰণ কৰি আছে এটা প্ৰকাণ্ড ঢেকীয়া পঠিয়াই। চুলিৰ আগত প্ৰাণটো লৈ আতংকত সময় কটাইছে গাঁওবাসীয়ে। এজন মানুহক আপোনাৰ ইয়াত ধৰিছিলে, আমি যদি লাঠি লৈ নগ'লোহেঁতেন তেনেহ'লে তেখেতকো মাৰি পেলালে হয় কিজানি। তাৰপিছত আপোনাৰ বাঘটো তেতিয়া দেখিছোঁ ইমান টুমান হ'ব ওখ, তাৰপিছত আপোনাৰ বহুত মস্ত মানে বাঘ প্ৰকাণ্ড একদম। শুকুৰবাৰে পুৱতি নিশা আন্ধাৰ পোহৰৰ সময়ৰে কথা। ঘৰৰ কাষৰে পথাৰত গৰু এৰাল দিবলৈ যাওঁতে গাঁওখনৰ সত্য ফুকন নামৰ এজন লোকে সন্মুখতে দেখে এটা প্ৰকাণ্ড ঢেকীয়া পতিয়া। সন্মুখতে বাঘ দেখি চিঞৰ ধৰে লোকজনে, লগে লগে হাতে হাতে যাঠি জোং লৈ ওলাই আহিল ওচৰ চুবুৰীয়া। এজাক লোকৰ খেদাত ওচৰতে পোৱা সত্য ফুকনৰ মুখত আঁচুৰি লৰ ধৰিলে ঢেকীয়া পতিয়াই, আৰু ঢেকীয়া পতিয়াই মাজবাটতে ডিঙিত আক্ৰমণ কৰি মাৰি থৈ গ'ল পুৱাই ঘৰৰ চোতাললৈ ওলাই অহা আদিত্য শইকীয়া নামৰ এজন লোক। তাৰ পাছতে এফালে যদি হঠাতে হাতী উৰ্ধৰ লোকজনক হেৰুৱাই কান্দোনৰ ৰোল উঠিছে, আনফালে আকৌ বাঘৰ আক্ৰমণৰ ভয়ত আতংকিত হৈ পৰিছে সকল। কিছু সময়ৰ পাছতে ননৈ ভেলাই গাঁৱত উপস্থিত হয় বন বিভাগৰ লোক। আৰম্ভ হয় ঢেকীয়া পতিয়া পিঞ্জৰাবদ্ধ কৰাৰ অভিযান। বন বিভাগে ড্ৰোন উৰাই আকাশ মাৰ্গৰ পৰাও বাঘ বিচাৰি চলাই অভিযান। আজি বহুত বছৰৰ মূৰত তেনেকুৱা এটা ঘটনা হৈছে, আৰু আমি এইটো মুহূৰ্তত আমি একজেক্টলি ক'ব নোৱাৰোঁ ক'ৰ পৰা আহিছে, আৰু কোনোবা প্ৰটেক্টেড এৰিয়াৰ পৰাই হয়তো ওলাব লাগিব। কাৰণ কেলৈ যদি নাহৰ ফুটুকী হ'লে ক'বলৈ বেলেগ আছিলে কথাটো, কিন্তু যদিহে সি ঢেকীয়া পতিয়া হয় তেনেহ'লে হয়তো ওচৰ পাজৰ কোনোবা প্ৰটেক্টেড এৰিয়াৰ পৰা আহিব পাৰে বুলি আমি সন্দেহ কৰিছোঁ। জনাঞ্চলৰ মাজত ঢেকীয়া পতিয়া ট্ৰেংকুলাইজ কৰাটো আছে অসুবিধা। ট্ৰেংকুলাইজ কৰাটো যথেষ্ট কঠিন হ'ব, ঘন জংঘল, ঘন জংঘলৰ কাৰণে ইয়াত মানে ট্ৰেংকুলাইজ কৰাটো বহুত অসুবিধা। জংঘলৰ মাজত এটা সুৰসুৰীয়া ৰাস্তা দেখা পাইছোঁ, গতিকে তাতে আমি পিঞ্জৰাটো পতাৰ ব্যৱস্থা কৰিছোঁ। ব্যৱস্থা কৰি আমি চাওঁ কেনেকুৱা ধৰণৰ পৰ্যায় আগবাঢ়িব পাৰোঁ। আৰু আপোনালোকে ড্ৰোন কেমেৰাও সহায় লৈছে, ধৰা পৰিছে নেকি? ড্ৰোনত এতিয়াও ধৰা পৰা নাই, ড্ৰোনৰ টীমটো বেলেগ ফালে আমাৰ পৰ্যবেক্ষণ কৰি আছে, গতিকে আমি বিশেষকৈ পিঞ্জৰাটোত আমি গুৰুত্ব দিছোঁ যাতে আমি কেপচাৰ কৰিব পাৰোঁ। কাষত ঘন অৰণ্য নথকা, কোনো কালে বাঘ নেদেখা অঞ্চলটোত ক'ৰ পৰা ঢেকীয়া পতিয়া ওলাল তাক লৈও সৃষ্টি হৈছে কৌতূহলৰ। কিছু নিলগৰ কন্দলি পাহাৰৰ পৰাই বাঘটো অহাৰ সন্দেহ কৰিছে একাংশই। ননৈৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট।